এই আমি ওলাইছোঁ দেই আৰু কোনো জেগা ৰাস্তাত মুতিবলৈ নৰখে এতিয়া চব আমি ৰখিলোঁ দত্ত নুমুতিব দে আপোনাক স্পেচিয়েলি কৈছোঁ I am cute. Few moments later. মুতিব লাগিছে মোৰ নাই লগা ৰখাবোৰ বহুতকে লাগিছে মুতি পাম বোলে ৰখক ইয়াত চবফালে গৰুৱে গৰু আমাৰ আগফালে যেন গৰু চ' সেইফালে যদি অলপ দেখাওঁ ধুনীয়া গৰুৱে ঘাঁহ খাই আছে গৰুৱে ঘাঁহ খাই আছে নেকি ধুনীয়া হেল্ল' এভৰিৱান ৱেলকাম টু আৱাৰ নিউ ব্লগ চ' আজি আমি গৈছোঁ ডিমৌলৈ এটা সৰু ধুনীয়া জেগালৈ চ' এইফালে আছে আমাৰ অংকুৰ দত্ত আমাৰ দা ড্ৰাইভাৰ মেন এইফালে আছে বিজি এইফালে আছে সৌৰভ আমাৰ সৌৰভ দা এইফালে আছে চ' বলক আৰম্ভ
upon a younger year when all our shadows disappeared. The animals inside came out to play. Went face to face with all our fears, learned our lessons through the tears, made memories we knew would never fade. One day my father, he told me, son, don't let it slip away. He took me in his arms, I heard him say, when you get older, your wild heart will live for younger days. Think of me if ever you're afraid. He said one day you'll leave this world behind, so live a life you will remember. My father told me when I was just a child, these are the nights to never die. My father told me. কি কৈ থাকে চৌৰজি হাতৰ পৰা পাতিটো পৰি গৈছিলে চ' আশীষ ফালৰ পৰা ব্লগটো মই ষ্টাৰ্ট কৰিছোঁ বৰ্তমান আমি অকণমান পেট পূজা চ' এয়া হৈছে আশীষে চিঙৰা খাইছে আপোনালোকক কি দিছোঁ বাৰু মোক কৈ ন এইফালে আমাৰ সৌৰভে খাব লৈছিলে কিন্তু খোৱাৰ আগতে তেখেতে ট্ৰিকখন পেলালে আৰু মই অলপ ডাইটিঙত আছোঁ So yeah, it's a great place to stop and have a bite. So ଆପଣ visit কৰিব পাৰে নামটো পিছত আমি কৈছোঁ নাই আছোঁ বৰ্তমান so you can visit it. It's good. And বৰ্তমান আমাৰ আৰু maybe 1 hour মানৰ পিছত আমি পামগৈ আমাৰ ডেষ্টিনেশ্যনটো so till then let's see কি হয় so bye bye. My father told me. এতিয়া লোকেশ্যনটো পাইছোঁ ধুনীয়া লোকেশ্যনটো তাৰ আগতে অলপ ৰাস্তা অফৰোডিং হৈ আছে ডেষ্টিনেশ্যন পাইছোঁহি বাট তাৰ আগতে এইফালে দেখিছে অলপ অফৰোডিং হৈ আছে বাট ৰাস্তাটো ইগন'ৰ কৰি যদি অলপ আগলৈ চাওঁ তাত ধুনীয়া আমাৰ নেচাৰেল বিউটি এটা Take the next right, then you will arrive at your destination. Ashish ji? Nah, season only one moment you look. Guys, finally পাই গ'লো এই ডিমৌ ভিলেজ তো জেগাডোখৰ কথা যদি এটা ৱৰ্ডত ক'ব যাওঁ ইটছ জাষ্ট অচম আৰু কি ক'ম আৰু এইফালে যদি চাব যাওঁ ধুনীয়াকৈ চব এইফালে গৰুবিলাকে মজা আছে চিল্ডাপ হৈ ঘাঁহ খাই আছে এণ্ড এখন আছে ডিমৌ বা ডিমাও বুলি কয় বহুতে ইটছ ভেৰি বিউটিফুল মানুহে কয় দুনিয়া মে যেনে কাশ্মীৰ মে আৰে নৰ্থ ইষ্ট আহিতো চোৱা সেইটোৱে বেচিকেলি কাৰণ যদি বৰষুণ দিয়ে কেনেবাকৈ আমি most probably সেইকেইটা পাহাৰ দেখি নোপোৱা হৈ যাম চ' দ'জ ক্লাউড কেপ মাউণ্টেইনছ আৰ ভেৰি বিউটিফুল এই মাছখন খুলিয়ে লওঁ কিমান মাছ ইমান ধুনীয়া জেগাডোখৰত তেতিয়া আই থিংক এইটো পেছেজ হয় ন এটা দুটা পাহাৰ মাজত এটা পেছেজ হয় সেইফালে সেইফালে অলপ যদি জুম কৰি দেখাওঁ ধুনীয়াকৈ গৰুখিনিয়ে ঘাঁহ খাই আছে চ' এতিয়া আমাৰ অলপ এইফালে গাড়ীখন অহাত অলপ প্ৰব্লেম হৈছে কাৰণ ৰাস্তা প্ৰথমবাৰ আহিছোঁ
একো ধৰিব পৰা নাই কেনেকুৱা কি ৰাস্তা কোনফালে যাব লাগে বাট সেইফালে লোকেশ্যন তালৈকে যাব লাগে বাট তাৰ আগতে গাড়ীখন অলপ হেল্প কৰি দিছোঁ চ' আমাৰ সেইজন দত্ত আমাৰ ড্ৰাইভাৰমেন আগত গৈ পিনে ফটো মাৰিছে এণ্ড আমি মজা আছে খোজকাঢ়ি কাঢ়ি ফিল্ডটোলৈ আহি আছোঁ আপুনি যদি তেখেতে ভালকৈ চাই এটা জেব্ৰা দেখি পাব বগা কলা বগা অঁ সেইজন তেখেত মজা আছে এতিয়া গাড়ীত কিন্তু একো কেছ নাই ধুনীয়া জেগাত খোজকাঢ়ি কাঢ়ি ফিল্ডটো এটা বেলেগ আহিছে খালী বৈ খোজকাঢ়ি চাওক মজা লাগি যাব খালী আপোনাৰ খালী বৈ আহিব কোনে কৈছিলে কাৰণ ধৰক পানী আছিলে ন মোৰ জোতা এতিয়া গেলা জোতা পিন্ধি আহিছে ইহেন গৰমত ইমান ধুনীয়া জেগালৈ জোতা পিন্ধি আহিছে জানিবই লাগে ব্ৰেণ্ডেড জোতা ন অঁ তেনেকৈ যদি পিন্ধি আহে So it's a great place out here. আজি দিনটো সঁচাকৈ বহুত ভাল লাগিলে so সবকে I would like to suggest everyone to visit once this Dimow village. So যদি আপোনাৰ ভিডিওটো ভাল লাগিলে don't forget to like, comment, share and subscribe. Keep sharing.